যাবার দুজন পাইছিল, দুজন আহিছিলে, কোনবা তহতি অহা নাই, তহতৰ ঘৰটো কোনখিনি আগত এইখিনি তহতি মোক মাতি দিবি, মই তাতে গুচি হ'ব। হা প্ৰমোদ, অহাবাৰ আহিলে এই ইহঁতৰ ঘৰটো এইখিনিতে মই আহি যাম, হ'ব মই আহি যাম তহঁত। যোৱাবাৰো লগ পাইছিলো, যোৱাবাৰ দুজন পাইছিলো, দুজন আহিছিলে, কোনোবা তহঁতি অহা নাই, তহঁতৰ ঘৰটো কোনখিনি আগত এইখিনি তহঁতি মোক মাতি দিবি, মই তাতে গুচি হ'ব। হা প্ৰমোদ, অহাবাৰ আহিলে এই ইহঁতৰ ঘৰটো এইখিনিতে মই আহি যাম, হ'ব মই আহি যাম তহঁত। যোৱাবাৰো লগ পাইছিলো, যোৱাবাৰ দুজন পাইছিলো, দুজন আহিছিলে, কোনোবা তহঁতি অহা নাই, তহঁতৰ ঘৰটো কোনখিনি আগত এইখিনি তহঁতি মোক মাতি দিবি, মই তাতে গুচি হ'ব। হা প্ৰমোদ, অহাবাৰ আহিলে এই ইহঁতৰ ঘৰটো এইখিনিতে মই আহি যাম, হ'ব মই আহি যাম তহঁত। যাবার